প্ৰথমে আসাম বুক অফ ৰেকৰ্ডছৰ সমূহ বিষয়া কৰ্মচাৰীলৈ সহস্ৰ প্ৰণাম যাচিছোঁ। আসাম বুক অফ ৰেকৰ্ডছ এনেকুৱা এটা অনুষ্ঠান, এই অনুষ্ঠানৰ জৰিয়তে সকলো বিষয়ৰ বিভিন্ন ব্যক্তিয়ে বিভিন্ন বিষয়ত পাৰদৰ্শিতাৰ শিখৰত উপনীত হৈ যি সন্মান লাভ কৰে, সেই সন্মানে নিজৰ লগতে মাক দেউতাক তথা অঞ্চল আৰু ৰাজ্যখনৰ লৈ গৌৰৱ কঢ়িয়াই আনে। মোৰ বাবে 4 মে 2022 তাৰিখটো অতিকৈ চিৰস্মৰণীয়, কাৰণ সেই দিনটোতেই মই 198টা ডক্টৰ ভূপেন হাজৰিকাৰ গীতেৰে তেওঁৰ ছবিখন অংকন কৰিছিলোঁ আৰু সেই ছবিখনে আসাম বুক অফ ৰেকৰ্ডছ পাবলৈ সক্ষম হৈছে। সেয়ে মই আসাম বুক অফ ৰেকৰ্ডছত সদস্য হিচাপে পাই আনন্দিত হৈছোঁ। ধন্যবাদ।